সো ৰাতিটোৰ কথাখিনি পাৰ হ'ল ৰাতিৰ পিছত এতিয়া আজি মই এতিয়া কফি চফি খাই বঢ়িয়াকৈ বহিছোঁ আৰু এইটো একচুৱেলি এডিট হৈ গৈছে থাম্বনেইলটো মই ক্ৰিয়েট কৰি আছোঁ কেনেকৈ থাম্বনেইল ক্ৰিয়েট কৰিম মই দেখুৱাম বাৰু এতিয়া লেট মি টেক দ্য কেমেৰা এণ্ড লেট মি শ্ব' ইউ how I do the thumbnail process for my video. So suppose মোক এইটো থাম্বনেইল লাগে পজ কৰিলোঁ ভিডিঅ'টো ৰাইট ক্লিক কৰিছোঁ VLCত প্লে কৰিছোঁ একচুৱেলি ভিডিঅ'টো এক্সপৰ্ট দিয়াৰ পিছত VLCত ইয়াতে স্নেপশ্বট ছেভ হৈ গ'ল নেক্সট আৰু এটা থাম্বনেইল লাগে মোক লেটছ সি এইটো এণ্ড ৰাইট ক্লিক snapshot done. It's actually really tough to do all the things together but still এনেকৈ কাম চলে এনেকৈ মানুহে কামবিলাক কৰে ইনস্পিৰেশ্যন পোৱা যায় বেলেগ ভিডিঅ' চালে বেলেগৰ কামবিলাক চালে ইভেন নট অনলি ইন দ্য ছেম ফিল্ডৰ কাম চালে যে তাৰ পৰাই যে ইনস্পিৰেশ্যন পাম তেনেকুৱা লট অফ পিপল টেক ইনস্পিৰেশ্যন ফ্ৰম মুভিজ তাৰপিছত কিতাপ পঢ়ি ইনস্পিৰেশ্যন লয় বেলেগৰ ষ্টৰি পঢ়ি বায়'গ্ৰাফি প্লাছ ইনস্পিৰেশ্যন বেলেগ ধৰণৰ ইনস্পিৰেশ্যন থাকে এনি ষ্ট্ৰাগলিং আৰ্টিষ্ট অৰ এনি এষ্টাব্লিছ আৰ্টিষ্ট চবৰে পৰা ইনস্পিৰেশ্যন পোৱা যায় আই ৰিয়েলি এডমায়াৰ তৰালি শৰ্মা ছিংগাৰ হয় তেখেতে এটা ফেচবুকত আজি 2 দিন আগতে আজি নহয় আপডেট এটা দিছিলে দে উইল ট্ৰাই টু পুট ইউ ডাউন they will gossip about you and will criticize your work even though you try hard to give your best always at times you might feel so miserable but don't give up the challenge is to rise above all of this remember every scar makes you more beautiful and all the pain you experience makes you even more powerful believe in yourself let pain be your biggest weapon to take up the challenge and fight back that's exactly true সকলোৰে লাইফৰ ষ্ট্ৰাগলছ থাকে আমি আগবাঢ়িছোঁ থাম্বনেইলটো সেট কৰিম ইউটিউবৰ কাৰণে VLC স্নেপশ্বট লোৱাৰ পিছত পিক্সাৰ্ছত ছেভ হৈ যায় মই আগতে কৰিছিলোঁ এইটো ভিডিঅ' মই এগেইন কৈছোঁ তাৰপিছত তাৰ পৰা মই এতিয়া এইটো আই উইল জাষ্ট অ'পেন উইথ ফটোশ্বপ 2023 PNG হিচাপে খুলিলে ফিল্টাৰ কেমেৰা ৰ ফিল্টাৰ এণ্ড দেন আই গো টু এডজাষ্টিং ছেটিংছ ইউজাৰ প্ৰিছেটছ কোনটো ছেটিংছ লাগে সেইটো অ'কে দেন আই উইল গো টু মোৰ এক্সপ'জাৰ লাগে contrast and then highlights অকমান লাগে shadows কমাম তাৰপিছত whites মোক আৰু লাগে and then blacks বঢ়াই দিম and texture I need more texture clarity নালাগে textureটো কমাই দিম মই it looks good now I'll play with the curves already খেলা আছে এটা now ইয়াত নইজ দিয়া আছে নইজ মই গুচাব লাগিব কাপছৰ পৰা মই যাম ইফেক্টছত গ্ৰেইন কমাই দিম গ্ৰেইনটো মোৰ প্ৰিছেটটোত আছিলে ভিনিয়েটিং নালাগে মোক দেন আইল গো টু ডিটেইল এণ্ড দেন I'll sharpen it and then do some noise reduction and remove the color noise I'll sharpen it more ইয়াতে then I'll go to basic again I'll go and adjust some texture for the sharpness তাৰপিছত মই কালাৰ্ছত যাম কালাৰ মিক্সাৰ কিউটো মই bluish cyan kind of কিউ এটা ৰাখিছোঁ and then saturation aqueous কমাই দিম blues কমাই দিম and then greens কমিব আৰু reds-টো বঢ়াব পাৰি orange বঢ়াই দিম and hue red-টো orange-ৰ ফালে লৈ যাম still noise আহি আছে মই আকৌ noise reduction কৰিম basics ডিটেইলত যাম noise reduce কৰি দিম and then this is the result of this ইয়াত মই এইটো ফটো এইটো আগতে কপি কৰি লৈছোঁ command A command C command B এতিয়া command D কৰ্নাৰত ইয়াক ৰাখিম মই now I'll play with eraser tool ল'ম opacity কমাই দিম flow কমাই দিম now I'll adjust this with that I'll go to fill opacity ওচৰত ইয়াতে blending options so blending options মই lighter color okay opacity কমাই দিম এতিয়া so it creates a different perspective to drag and drop and then I'll just like this খালি হৈ আছিলে অকমান FCP বিষয়ে কোৱা আছে ইয়াতে মই এখানে FCP আইকনটো ইউজ কৰিছোঁ and I'll use Apple icon Photoshop এইটো মই drag and drop কৰিম object tool to যাম object selection tool মই এইটো ক্লিক কৰিম ইয়াৰ overlay কৰিম এটা color overlay color কি লাগে মোক
grayish white hole besi bhal lagibo white completely white now I'll transform this etia moi yate eta shadow dibo bisaru layer tut right click kori actually blending options ut jabo lage ya shadow dibo lage moi drop shadow eta di dim then goes like that size spread opacity thike ase size to down kori dim come on so it pops up like that really well now moi fcp icon to yate dilu shadow lage jeto smart object hoy ase I'll just rasterize this layer I'll go to blending options ut koi drop shadow and I like the shadow good one এই জায়গাটোত অকমান fcp স্ক্রিনখন লাগে shift command 3 snapshot হৈ গল এটা সেভ হল so screenshot to মই I'll take it here enlarge kori put kori dim selection tool use kori fader use kori 60 yak moi just select kori enake select inverse delete down kori lage blending options ut kori lighten kori lage now it's looking really great so thumbnail karone enough are jodio iman sharp no hoy but it looks great colorful so enake video to pora snapshot loi moi eta thumbnail create koribo parisu moi to thumbnail hisabe rakhi tham okay done so আশা কৰো আপোনালোকে ভিডিও চাই খুবে ভাল পালে আৰু এই ভিডিওটোত মই একচুয়ালি দেখুৱাইছিলো কেনেকৈ এটা ইউটিউব ভিডিও আমি ৰেকৰ্ড কৰাৰ পিছত তাৰপিছত বনোৱাৰ পিছত সেই ভিডিওটোৰ পৰা কেনেকৈ থাম্বনেল এটা ক্ৰিয়েট কৰি আমি বেলেগ ধৰণৰ এলিমেন্টস ইউজ কৰি তেনেকৈ থাম্বনেল এটা ক্ৰিয়েট কৰিব পাৰো সো নেক্সট ভিডিওত মই আকৌ সেই নেক্সট এটা পাৰ্ট মই এটুৱে সেম বস্তু মই ৰেকৰ্ড কৰিছিল বেসিক্যালি হোৱাৰ কাৰণে আৰু এটা পাৰ্ট মই বনাইছো সো নেক্সট ভিডিওত মই থাম্বনেলটো সেই ভিডিওটোৰ পৰা নলৈ মোবাইলতে ক্লিক কৰি কেনেকৈ থাম্বনেল এটা ক্ৰিয়েট কৰিব পাৰি তো হেতুৰ ওপৰত মই এটা ভিডিও বনাম সো আপোনালোকে চাই থাকক on more channel One Vlogger. Do like, comment and share and don't forget to subscribe and keep sharing, keep smashing and keep inspiring. আপোনালোকে support মোৰ খৰাই লাগিব আপোনালোকে share কৰি থাকিব আপোনালোকে চাই থাকিব মোৰ videos different forms of photography different forms of videos মই লৈ আহি থাকিম and it's a wrap let's go